আসসালামু আলাইকুম গাইজ, আপোনালোকে কেনেকুৱা আছে? মই ভাল আছোঁ, আশা কৰিছোঁ আপোনালোকে ভাল আছে। মই আজি গৈ আছোঁ চাউথ চালুৱা ডিষ্ট্ৰিক্ট চাদুল্লাবাৰী লোকেশ্যন, আৰু এইপিনে ক্লাবৰ পৰা এটা 26 জানুৱাৰী, সেইকাৰণে খেল পতা হৈছে আৰু খেল বৰ্তমান চলি আছে। সেইকাৰণে মই ব্লগ ভিডিঅ' লৈ আপোনালোকক গৈ আছোঁ, আপোনালোকে চাই থাকক। আজি ভিডিঅ'টো পুৰা ভাল লাগিব, তাৰ গৈ আছোঁ আপোনালোকে চাওক। মোৰ লগত আৰু এজন আছে, গৈ আছোঁ, ভিডিঅ'টো হেডফোনটো চাই যাওক। আৰু ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিয়ক, ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, কমেণ্ট কৰক, আৰু আপুনি যদি মোৰ চেনেলত নতুন হৈ থাকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিয়ক। এইখানে গাড়ি গৈ আছে, বজাৰ পালোঁ আৰু পেণ্টেল চলাইছে কেনেকৈ সেইটো আপোনালোকক মই দেখাই দিম। সেইপিনে লং জাম্প খেল চলি আছে, পেন্টিং সজাই